যিবোৰ দুখৰ কথা আপুনি কেতিয়াও কাকো কোৱা নাই ব্ৰহ্মাণ্ডই কিন্তু শুনিছে ইয়াৰ কাৰণ হ'ল আপুনি ব্ৰহ্মাণ্ডৰ বাবে এজন গুৰুত্বপূৰ্ণ ব্যক্তি হয় এইবোৰ কথা আপোনাক কোনেও নকয় কিন্তু ব্ৰহ্মাণ্ডই জানে যে আপুনি সেইসকল ব্যক্তিৰ ভিতৰৰে এজন হয় যিয়ে হাঁহি হাঁহি বহুত দুখ বেদনা সহ্য কৰিছে যাৰ চকুত সদায় এটা আশা থাকে কিন্তু হৃদয়ত ক'ব নোৱাৰা বহুত দুখ সোমাই আছে আপুনি সেইটোৱেই আত্মা হয় যিয়ে সকলোতকৈ বেছি অনুভৱ কৰিছে কিন্তু আপুনি সদায় নিজৰ বিষয়ে কমকৈয়ে কয় আজি এই ভিডিঅ'টো আপোনাৰ ওচৰলৈ এইকাৰণেই আহিছে কাৰণ ব্ৰহ্মাণ্ডই নিজেই আপোনাৰ সৈতে কথা পাতিব বিচাৰিছে ব্ৰহ্মাণ্ডই আপোনাৰ প্ৰতিটোপাল চকুপানী দেখিছে আপোনাৰ নীৰৱতা শুনিছে আপোনাৰ সেই সকলোবোৰ প্ৰশ্ন বুজি পাইছে যিবোৰ প্ৰশ্ন আপুনি কেতিয়াও কাকো সোধাই নাই কেতিয়াবা আপুনি এটা দীঘলীয়া উশাহ লৈ আকাশৰ ফালে চাইছে আৰু মনৰ ভিতৰতে প্ৰশ্ন কৰিছে যে কেতিয়াবা মই ন্যায় পামনে মোৰ কেতিয়াবা ভাল সময় আহিবনে সেই এটা মুহূৰ্তৰ বাবে আপুনি কথাখিনি কাকো কোৱা নাই কেৱল মনৰ ভিতৰতে নিজকে প্ৰশ্ন কৰিছে কিন্তু সেই সময়ত ব্ৰহ্মাণ্ড সেই ঠাইতে আছিল আৰু সেই সময়তে সিদ্ধান্ত ল'লে যে এতিয়া উত্তৰ দিব লাগিব আপোনাৰ জীৱনত যিমানবোৰ দুখ বেদনা আহিছে সেইবোৰ এনেই অহা নাই আপুনি সেই বাছনি কৰা ব্যক্তিসকলৰ মাজৰে এজন হয় যাক ব্ৰহ্মাণ্ডই এটা বিশেষ অনুভৱৰ বাবে বাছনি কৰিছে কাৰণ ব্ৰহ্মাণ্ডই বুজি পাইছিল আপুনি এইখিনি দুখ কষ্ট সহ্য কৰিব পাৰিব শিকিব পাৰিব আৰু আনকো পোহৰ বিলাব পাৰিব কিন্তু এতিয়া সময় পৰিৱৰ্তন হৈ গৈছে এতিয়া ব্ৰহ্মাণ্ডই আপোনাৰ পৰীক্ষা নলয় আপোনাক কেৱল পুৰস্কাৰ দিব বিচাৰে প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজীলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজা ধীৰেশ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব জয় বজৰং বুলি থেংক ইউ ইউনিভাৰ্ছ প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ ব্ৰহ্মাণ্ডই আপোনাক দিব বিচৰা পুৰস্কাৰটো কোনো ভাৰী বস্তু নহয় বৰং আপোনাৰ আত্মাৰ শান্তি আপোনাৰ জীৱনত প্ৰেম সন্তুলন আৰু সঁচা সুখৰ মাজতে লুকাই থকা সেই দুখ বেদনাখিনিক যিটো দুখৰ কথা আপুনি কেতিয়াও কাকো কোৱা নাই ব্ৰহ্মাণ্ডই সেই দুখৰ গভীৰতা সম্পূৰ্ণৰূপে বুজি পাইছে আপোনাৰ মনৰ সেই সকলোবোৰ ভাৱনা অনুভৱ কৰিছে যিবোৰ আপুনি শব্দৰে কোৱা নাই আৰু সেইবাবে ইয়াৰ উত্তৰ কেৱল শব্দত নাই বৰং কিছুমান ঘটনাত কিছুমান সংযোগত কিছু নতুন শক্তিত ইয়াৰ উত্তৰ প্ৰকাশ পাব আপুনি চাগে কেইদিনমানৰ পৰা কিবা এটা বেলেগ অনুভৱ কৰি আছে এটা আচৰিত ধৰণৰ উচপিচনি ইয়াৰ সংকেত এইটো হৈছে ব্ৰহ্মাণ্ডই আপোনাৰ জীৱনত হস্তক্ষেপ কৰি আছে ব্ৰহ্মাণ্ডই আপোনাক সেইটো ৰাস্তাৰে লৈ গৈ আছে য'ত আপুনি আপোনাৰ প্ৰশ্নৰ সকলোবোৰ উত্তৰ পাই যাব যিজন ব্যক্তিক সকলোতকৈ প্ৰেম কৰিছিল সেইজন ব্যক্তিকে হেৰুৱাই পেলালে সেই সময়ত আপুনি ভাগি পৰিছিল কিন্তু কাকো জানিব দিয়া নাছিল আপুনি সেইবোৰ সপোন দেখিছে যিবোৰ পূৰ্ণ হোৱা নাই কিন্তু তথাপিও হাঁহি হাঁহি কৈছে মোৰ ভাগ্যত চাগে বেলেগ কিবা লিখা আছে আপুনি নিজৰ মানুহৰ পৰাই প্ৰতাৰিত হৈছে কিন্তু কাৰো প্ৰতি মনত বেয়া ভাৱ ৰখা নাই প্ৰতিশোধ ল'ব বিচৰা নাই আপুনি সেইটো আত্মা হয় যিয়ে ঘূৰ এন্ধাৰতো এগসি চাকি জ্বলাই ৰাখিবলৈ চেষ্টা কৰিছে আশাবোৰ জিয়াই ৰাখিছে আৰু আজি ব্ৰহ্মাণ্ডই সেই ভাৱনাৰ উত্তৰ লৈ আহিছে ব্ৰহ্মাণ্ডই কৈছে যে আপোনাৰ জীৱনত সেই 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 প্ৰেম সফলতা আহিব যিখিনি আপোনাৰ ভাগত আছে যিখিনি পাব লগা আছে আপুনি জীৱনত বহুত বেছি হেৰুৱাইছে কিন্তু এতিয়া যিখিনি আপুনি পাব সেই সময়খিনিতকৈ বহুত বেছিকৈয়ে পাব এই মেছেজটো কেৱল শব্দ নহয় এইটো হ'ল ব্ৰহ্মাণ্ডৰ প্ৰতিশ্ৰুতি আপোনাৰ জীৱনত সেইটো চমৎকাৰ হ'ব যিটো আপোনাৰ বিশ্বাসতকৈও বহুত বেছি ডাঙৰ হ'ব যিটো আপুনি ভাবিব পৰা নাছিল সেইটো এতিয়া সম্ভৱ হ'ব আপোনাৰ সংঘৰ্ষ ব্যৰ্থ হৈ যোৱা নাই আপোনাৰ নিৰৱতা ব্ৰহ্মাণ্ডই শুনিছিল আৰু এতিয়া তাৰ উত্তৰ সংসাৰৰ সকলোবোৰ শক্তিৰ সৈতে আপোনাৰ জীৱনলৈ আহিব বিচাৰিছে আপুনি কেৱল নিজৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখিব লাগিব নিজৰ হৃদয়ৰ শব্দবোৰ শুনক আপোনাৰ এনেকুৱা অনুভৱ হ'ব পাৰে যে এতিয়া আৰু সহ্য কৰিব নোৱাৰোঁ তেতিয়া বুজি লওক যে উত্তৰ হোৱাৰ সময় আহিছে এনেকুৱা লাগিব পাৰে যেন সকলোবোৰ শেষ হৈ গ'ল তেতিয়া বুজি লওক যে নতুনৰ আৰম্ভণি হ'বলৈ ধৰিছে এই ব্ৰহ্মাণ্ডত একো বস্তুৱেই সংযোগত নহয় এই ভিডিঅ'টো কোনো সংযোগৰ দ্বাৰা আপোনাৰ ওচৰলৈ যোৱা নাই আমি মাত্ৰ ক'ম যে ইউনিভাৰ্চে আপোনাৰ ভিতৰত থকা পজিটিভ এনাৰ্জিবোৰক চিনাক্ত কৰিছে আৰু তেওঁ সিদ্ধান্ত লৈছে যে এই আত্মাক এতিয়া উত্তৰ দিয়াটো প্ৰয়োজনীয় এই উত্তৰবোৰ কোনো কিতাপত নাই কোনো গুৰু নাইবা কোনো বিচাৰকৰ ওচৰত নাই এই উত্তৰবোৰ আপোনাৰ ভিতৰতে আছে যিটো এতিয়া ব্ৰহ্মাণ্ডই আপোনাৰ সন্মুখলৈ আনিব বিচাৰিছে আগন্তুক দিনবোৰত আপোনাৰ জীৱনলৈ কিছুসংখ্যক নতুন মানুহৰ আগমন হ'ব যিয়ে আপোনাৰ যাত্ৰাত সহায়ক হ'ব কিছু পুৰণি সম্পৰ্ক ভাঙিব পাৰে ইয়াৰ কাৰণ হ'ল যাতে ভাল আৰু সঁচা সম্পৰ্ক আপোনাৰ জীৱনলৈ আহে আপুনি এটা নতুন ৰাস্তাৰ ফালে আকৰ্ষিত হোৱাটো অনুভৱ কৰিব তাত আপুনি সেই সকলোবোৰ পাব যাৰ বাবে আপুনি কেতিয়াবা চকু বন্ধ কৰি প্ৰাৰ্থনা কৰিছিল আপোনাৰ সময় আহি গৈছে এই সময়ত আপোনাৰ ভিতৰৰ শক্তিবোৰ বাহিৰলৈ ওলাই আহিব সেই সময়ত আপুনি কেৱল জীয়াই থকাৰ অৰ্থ বিচাৰি পাব আৰু যদি মনত এতিয়াও কিবা শংকা আছে তেনেহ'লে মনত ৰাখিব যে এই ভিডিঅ'টো আপুনি নিজেই বিচাৰি লোৱা নাই এই ভিডিঅ'টো আপোনাৰ বাবে প্ৰস্তুত কৰা হৈছে সেইবাবে উঠক আৰু নিজৰ হৃদয়খন খুলি দিয়ক আৰু সাজু হওক এইবোৰ স্বীকাৰ কৰি ল'বলৈ যিবোৰ ব্ৰহ্মাণ্ডই আপোনাৰ বাবে লৈ আহিছে কাৰণ যিটো দুখৰ কথা আপুনি কেতিয়াও কোৱা নাই ব্ৰহ্মাণ্ডই সেইটোৱেই শুনিছে আৰু উত্তৰ পঠাই দিছে এই ভিডিঅ'টো যদি আপুনি পাইছে তেনেহ'লে বুজি লওক যে ব্ৰহ্মাণ্ডৰ এটা গভীৰ মেছেজ আপুনি পাইছে আপোনাৰ দুখ বেদনাবোৰ ব্ৰহ্মাণ্ডই বুজি পাইছে এতিয়া আপুনি সেই উত্তৰবোৰ পোৱাৰ সময় আহি পৰিছে যিবোৰ আপুনি বছৰ বছৰ ধৰি বিচাৰি আছিল আপুনি বহুত দুখ বেদনা সহ্য কৰিও হাঁহিবলৈ শিকিছে ইউনিভাৰ্চৰ গুপ্ত মেছেজ এইটোৱে কৈ আছে যে এতিয়াৰো দুখ বেদনাবোৰ সহ্য কৰাৰ প্ৰয়োজন নাই এতিয়া সময় আহিছে পৰিৱৰ্তনৰ এতিয়া আপুনি থিয় হ'ব লাগে আৰু নিজৰ বাস্তৱিক ৰূপক নিজৰ কৰি ল'ব লাগে বহুত দীঘলীয়া সময়ৰ পৰা আপুনি নিজকে নিয়ন্ত্ৰণ কৰি ৰাখিছে সৰু সৰু কথাৰ বাবে নিজকে দোষাৰোপ কৰিছে আনৰ বাবে কান্দিছে কিন্তু নিজৰ বাবে কেতিয়াও কান্দিব পৰা নাছিল এই মেছেজটো আপোনাৰ সেই চকু পানীৰ উত্তৰ হয় যিটো কেতিয়াবা নিশা গাৰুৰ ভিতৰত লুকাই গৈছিল ইউনিভাৰ্চে কৈছে যে আপোনাৰ আত্মা বহুত উজ্জ্বল হয় কিন্তু আপুনি নিজৰ পোহৰকে বিশ্বাস নকৰে আপোনাৰ জীৱনত যিবোৰ দুখ কষ্ট বেদনা আহিছিল সেইবোৰ আপোনাক ভাঙিবলৈ নহয় সেইটো আপোনাক আপোনাৰ আত্মাৰ গভীৰতাৰ সৈতে মিলিত কৰাবৰ বাবে আহিছিল কিন্তু এতিয়া সেই দুখ কষ্টবোৰৰ সময় সম্পূৰ্ণ হৈ গ'ল এতিয়া ব্ৰহ্মাণ্ডই সিদ্ধান্ত লৈছে যে আপোনাক শান্তি দিব লাগে যিবোৰ মানুহে আপোনাক বুজি পোৱা নাছিল যিবোৰ মানুহে আপোনাৰ সৰলতাক দুৰ্বলতা বুলি ভাবিছে এতিয়া ব্ৰহ্মাণ্ডই তেওঁলোকক আপোনাৰ গুৰুত্ব বুজাই দিব এই কামটো আপুনি কৰিব নালাগে এই কামটো ব্ৰহ্মাণ্ডই নিজেই কৰিছে মনে মনে একো শব্দ নোহোৱাকৈ কিন্তু গভীৰভাৱে আপোনাৰ আত্মাৰ শক্তি ইমানেই শুদ্ধ হৈছে তেওঁ নিজেই তেওঁৰ জীৱনলৈ পৰিৱৰ্তনবোৰ আকৰ্ষিত কৰিব ধৰিছে আৰু ব্ৰহ্মাণ্ডই এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰাৰ বাবে সম্পূৰ্ণৰূপে সহায় কৰি আছে এতিয়া আপুনি পুৰণি ঘাঁ টুকুৰাৰ পৰা বাহিৰলৈ ওলাই আহিব লাগিব কিন্তু যেতিয়া আমি আঘাতৰ পৰা বাহিৰলৈ ওলাই আহোঁ তেতিয়া আমি সকলোতকৈ প্ৰথমে এইটো স্বীকাৰ কৰি ল'ব লাগে যে হয় মই জীৱনত দুখ কষ্ট বেদনা বহুত সহ্য কৰিছোঁ আৰু এইটো স্বীকাৰ কৰি লোৱাটো একো দুৰ্বলতা নহয় বৰং এইটো সাহস হয় আৰু এই সাহসটোৱে আপোনাক সেই ঠাইলৈ ৰৈ যাব য'ত আপুনি সঁচা প্ৰেম সঁচা চিনাকি আৰু সঁচা সন্মান পাব ব্ৰহ্মাণ্ডই কৈছে যে আপুনি বহুত দিলে এতিয়া পোৱাৰ সময় আহি গৈছে কিন্তু এতিয়া আপুনি নিজকে সেইবোৰ দিবলৈ আৰম্ভ কৰক যিবোৰ আপুনি আনক দিছিল নিজকে কওক মই এতিয়া নিজক ভাল পাবলৈ শিকিছোঁ মই মোৰ দুখ কষ্ট বেদনাবোৰক মান্যতা দিব ধৰিছোঁ আৰু মই এতিয়া আত্মাৰ পোহৰবোৰক অৱহেলা নকৰোঁ এইটোৱে আপোনাৰ আৰম্ভণি হ'ব এইটোৱে ইউনিভাৰ্চৰ গুপ্ত মেছেজ হয় যিটো কেৱল আপোনাৰ বাবে পঠাই দিছে এই যাত্ৰাত আপুনি অকলে নহয় এই যাত্ৰাত লাখ লাখ আত্মা পৰিৱৰ্তনৰ দুৱাৰ মুখত থিয় হৈ আছে কিন্তু ব্ৰহ্মাণ্ডই আপোনাক এই সময়তহে মাতিছে কাৰণ আপুনি এতিয়া প্ৰস্তুত হৈছে কিছুসংখ্যক ব্যক্তি চাগে এতিয়াও প্ৰস্তুত হোৱা নাই কিন্তু আপোনাৰ আত্মাই ইউনিভাৰ্চৰ শব্দবোৰ শুনিছে প্ৰিয়দৰ্শক ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু আপোনাৰ চিনাকি সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এইবোৰ কথা জানিব পাৰে কাইলৈ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈ ধন্যবাদ